সেইটো আমাৰ হাল্ডিবাৰীৰ যিটো এনিমেল কৰিডৰ আছে তাতে আমাৰ এনিমেল চেঞ্চৰ আছে। সেই চেঞ্চৰত এটা ঘটনা আমি প্ৰত্যক্ষ কৰিছোঁ। তাতে এজন চাইকেল আৰোহী গৈ থাকোঁতে হঠাতে এটা নাহৰপতি বাঘে জঁপিয়াই আক্ৰমণৰ চেষ্টা চলাইছিল আৰু ভাগ্যক্ৰমে তেখেতৰ একো অনিষ্ট হোৱা নাই। তো এইটোৰ জৰিয়তে আমি এইটোৱে ক'ব বিচাৰোঁ যে হাল্ডিবাৰী আমাৰ যিটো কৰিডৰ আছে এনিমেল কৰিডৰ, সেইটো খুব এক্টিভ কৰিডৰ আৰু বিভিন্ন সময়ত জীৱ জন্তু তাতে ইপাৰ ইপাৰ হৈ থাকে। সেইকাৰণে আৰু সেই জেগাডোখৰতে বহুত মানুহে গাড়ী পাৰ্কিং কৰি প্ৰাকৃতিক কৰ্ম কৰিবৰ কাৰণেও তাতে মানে ৰোৱা দেখা যায়। আৰু সেইসকল মানুহ সেইসকল পেছেঞ্জাৰৰ মানে ছেফটিৰ কাৰণে মই ক'ব বিচাৰোঁ যে কৰিডৰ এৰিয়াটোত গাড়ী ৰাখি আননেচেচেৰি মানে নিজৰ কাৰণে সমস্যা গোটাই ল'ব নালাগে। যিকোনো সময়ত জীৱ জন্তুৰ পৰা ক্ৰছ হওঁতে সেইটোত মুখামুখি হোৱাৰ সম্ভাৱনা খুবেই বেছি আছে। অত্যাৱশ্যকীয় সামগ্ৰী সুলভ মূল্যত ক্ৰয় কৰিবলৈ আহক বোকাহাট জে ডি এছ মহাবিদ্যালয় সমীপৰ গোস্বামী ট্ৰেডাৰ্ছলৈ। গোস্বামী ট্ৰেডাৰ্ছ যোগাযোগ কৰক 9678295217 আৰু 7098603199 নম্বৰত। দিছ নিউজ ইজ স্পনচৰ্ড বাই ইউনাইটেড 21 হোটেল এণ্ড ৰিজৰ্ট কাজিৰঙা। ফৰ এচিষ্টেন্স এণ্ড বুকিংছ টক টু 8170011344। বোকাখাট জাতীয় বিদ্যালয়ৰ উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান, কলা আৰু বাণিজ্য শাখাৰ নামভৰ্তিকৰণ চলি আছে। অভিজ্ঞ শিক্ষক, ডিজিটেল ক্লাছৰুম, বিজ্ঞানগাৰ আৰু কেণ্টিনৰ সুবিধা, অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমেৰে চলিব পাঠ্যক্ৰম। হাইস্কুল শিক্ষান্ত পৰীক্ষাত 90% নম্বৰ লাভ কৰা ছাত্ৰ ছাত্ৰীৰ লগতে 75% নম্বৰ প্ৰাপ্ত দৰিদ্ৰ সীমাৰেখাৰ ছাত্ৰ ছাত্ৰীৰ বাবে নামভৰ্তি মাচুল 50% ৰেহাইৰ ব্যৱস্থা। যোগাযোগ কৰক বোকাখাট জাতীয় বিদ্যালয় 7002027098 আৰু 7002256387। লাভ ইউ ৰিজৰ্ট কাজিৰঙা। ফৰ এচিষ্টেন্স এণ্ড বুকিংছ টক টু 8822231163।